গৃহলৈ অনা হল ইমনৰ মৃতদেহ। জালুকবাৰীৰ সেই ভয়ংকৰ দুৰ্ঘটনাত প্ৰাণ গৈছিল ডিব্ৰুগড়ৰ ইমনৰ। এটা সপোন লৈ অভিযান্ত্ৰিক মহাবিদ্যালয়লৈ গৈছিল ইমন, আৰু কিন্তু ঘূৰি আহিল এটি নিথৰ দেহা হৈ। হয়, ইমন গৈছিল ইঞ্জিনিয়াৰ হ'ম বুলি, কিন্তু স্বগৃহলৈ ঘূৰি আহিল এটি নিথৰ দেহা হৈ। আমি দৃশ্যাংশ দেখুৱাইছোঁ, এয়া ইমনৰ ঘৰৰ দৃশ্যাংশ। শোকাকুল পৰিৱেশ সমগ্ৰ অঞ্চলতেই এতিয়া শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। আমি দৃশ্যাংশ দেখুৱাইছোঁ, কান্দোনত ভাঙি পৰিছে ইমনৰ আত্মীয়। এয়া দেখিছে, স্বগৃহলৈ অনা হৈছে ইমনৰ মৃতদেহ। জালুকবাৰীৰ এই ভয়ংকৰ দুৰ্ঘটনাত প্ৰাণ গৈছিল সাতোজনকৈ মেধাৱী ছাত্ৰ, তাৰে ভিতৰত আছিল ডিব্ৰুগড়ৰ ইমন। আজি পুৱা ইমনৰ মৃতদেহ ডিব্ৰুগড়ৰ নিজা বাসগৃহলৈ লৈ অনা হৈছে। আমি ইয়াত দেখুৱাইছোঁ টাইম এইটৰ কেমেৰাত বন্দী হোৱা দৃশ্যাংশ। চাৰিওফালে কেৱল কান্দোনৰ ৰোল। আজি পুৱা ডিব্ৰুগড়ৰ মানকটালৈ অনা হ'ল ইমনৰ নশ্বৰ দেহ, আৰু শেষকৃতৰ বাবে ইতিমধ্যে স্থানীয় চৌকিডিঙি শ্মশানলৈ লৈ যোৱা হৈছে ইমনৰ মৃতদেহ। স্থানীয় চৌকিডিঙি শ্মশানত শেষকৃত সম্পন্ন কৰা হ'ব ইমনৰ। আৰু আজি পুৱা মৃতদেহ পালেহি ডিব্ৰুগড়ৰ মানকটাৰ বাসগৃহ। আৰু শোকত ভাঙি পৰিছে ইমনৰ আত্মীয়। সাতজনকৈ সুঠাম যুৱক নিমিষতে নোহোৱা হৈ গ'ল। এই ঘৰটোৰ পৰাই, এই ঘৰৰ চাৰিবেৰৰ পৰাই সপোন দেখিছিল, অভিযন্তা হোৱাৰ সপোন দেখিছিল ইমনে। কিন্তু অভিযন্তা হৈ ঘূৰি নাহিল ইমন, ঘূৰি আহিল এটি নিথৰ দেহা হৈ, নশ্বৰ দেহ হৈ। কলিতেই যেন মৰহি গ'ল এপাহি ফুল। আমি দেখুৱাইছোঁ চুকত ভাগি পৰিছে ইমনৰ পৰিয়ালৰ লোক। শব্দৰে চুই চাব নোৱাৰি, ভাষাৰে চুই চাব নোৱাৰি যিবোৰ বাতৰি আমি দেখুৱাবলৈ বাধ্য। চাৰিওফালে কেৱল কান্দোনৰ ৰোল। আমি দেখুৱাইছোঁ এয়া স্বগৃহত ইমনৰ নশ্বৰ দেহ। আৰু ইতিমধ্যে শ্মশানলৈ লৈ যোৱা হৈছে, চকীডিঙি শ্মশানলৈ লৈ যোৱা হৈছে, আৰু তাতেই শেষকৃত সম্পন্ন কৰা হ'ব ইমনৰ। এটা পথ দুৰ্ঘটনা, আৰু এই পথ দুৰ্ঘটনাটোত হেৰাই গ'ল সাতোজনকৈ মেধাৱী ছাত্ৰ। আমি প্ৰায় 2:30 বজাত খবৰটো পাইছোঁ। এনেই তাৰ আগতে মাকৰ সৈতে মানে কথা হৈছিল, তাৰপিছতে বোলে কৈছে বোলে এনেকৈ ইলেকশ্যন গ'ল, এতিয়া পঢ়াত বহিছোঁ, তেনেকৈ মাকক কৈছে বোলে পঢ়াত বহিছোঁ। তাৰপিছতে সেই আৰু তেনেকৈ কৰাৰ পিছতে তেওঁলোকৰ একচুৱেলি ইলেকশ্যনৰ গাড়ীখন কি হ'ল মানে অকণমান তেতিয়ালৈকে হাতত আছিলে। তাৰপিছতে প্ৰথমবাৰতো তেওঁ যোৱাই নাই, দ্বিতীয় যেতিয়া হোষ্টেল পালেহি গাড়ীখন, তাৰপিছতে লগৰ সমনীয়া এটা মানে বোধহয় পৰিলে নেকি, সেইকাৰণে আকৌ মানে দুজন আকৌ উঠিলে, উঠি মেলি গ'ল। যোৱাৰ পিছতে সেইটো ঘটনা অনুশাসন বুলিবলৈ আচলতে তেওঁলোক নিজেই মানে এজন এজন দায়িত্বশীল যেতিয়া ইঞ্জিনিয়াৰিং হেৰি পঢ়িছে যেতিয়া নহয় জানো,
এটা দায়িত্ব আহিলে সেইখিনি দায়িত্ববোধখিনি সেইখিনি নিজে কৰিব লাগিব, বুজিব লাগিব, সেইটোৱে কথা।